টিভি সেন্টার ইউটিউব চ্যানেললৈ আপোনালোক সকলোকে স্বাগতম জানাইছো মই ভাস্করে আজি এই ভিডিওটোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব স্বয়ম পৰ্টেলৰ লিষ্টত আপোনালোকৰ গ্ৰুপৰ নামটো আহিছে নে নাই আৰু কেনেদৰে আপোনালোকে নিজৰ গ্ৰুপৰ নামটো অনলাইনৰ জৰিয়তে চেক কৰিব পাৰিব এই বিষয়ে আজি আমি সবিশেষ আলোচনা কৰিম চাই থাকিব মোৰ ইউটিউব চেনেল পিভি চেন্টাৰ আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু ওচৰত থকা বেল আইকনটো অল কৰি ৰাখিব যাতে মোৰ নতুন আপডেটসমূহ আপোনালোকে পাই থাকিবলৈ মোবাইলৰ সহায়ত আপোনালোকে নিজৰ গ্ৰুপৰ নামটো চেক কৰিবলৈ আপোনালোকে এই ৱেবছাইটটোলৈ আহিব লাগিব এই ৱেবছাইটটোলৈ অহাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব আৰু এই ৱেবছাইটটোৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি ৰাখিম আপোনালোকে তাৰ পৰা এই ৱেবছাইটটোলৈ আহিব পাৰিব এই ৱেবছাইটটোলৈ অহাৰ পিছত আপোনালোকে ইয়াত দেখা পাব ফাৰ্ষ্ট টাইম ষ্টেট ষ্টেটটো আপোনালোকে ছিলেক্ট কৰি ল'ব ষ্টেটটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে দেখা পাব ডিষ্ট্ৰিক্ট নেম আপোনালোকে কোনখন ডিষ্ট্ৰিক্টত বিলং কৰে সেইটো আপোনালোকে ইয়াত ছিলেক্ট কৰিব যদি ইয়াত আপোনালোকৰ ডিষ্ট্ৰিক্টৰ নামটো শ্ব' নকৰে তেতিয়াহ'লে আপোনালোকে স্ক্ৰল ডাউন কৰি পেলাই ইয়াত দেখা পাব চাৰিটা পেজ দেখা পাব এই চাৰিটা পেজৰ ভিতৰতে আপোনালোকৰ ডিষ্ট্ৰিক্টখনৰ নামটো শ্ব' কৰিব ইয়াত মই 3 নম্বৰটো ছিলেক্ট কৰিছোঁ আৰু 3 নম্বৰটো ছিলেক্ট কৰাৰ লগে লগে আপোনালোকে ইয়াত 26 নম্বৰ দেখা পাই আছে নগাঁও মানে মোৰ ডিষ্ট্ৰিক্টখনৰ নাম হ'ল নগাঁও সেইবাবে মই নগাঁও ছিলেক্ট কৰিছোঁ ইয়াৰ পিছত আপোনালোকে দেখা পাব ব্লক নেম আপোনালোকৰ ডিষ্ট্ৰিক্টৰ ব্লকটোৰ নাম ছিলেক্ট কৰিব ইয়াত ইয়াত ব্লকটোৰ নাম ছিলেক্ট কৰাৰ পিছত আপোনালোকে স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াত দেখা পাব গাঁও পঞ্চায়তৰ নেম ইয়াত দেখা পাব আপোনালোকৰ গাঁও পঞ্চায়তসমূহৰ নাম ইয়াৰ ভিতৰতে আপোনালোকে যিটো গাঁও পঞ্চায়ত হয় গাঁও পঞ্চায়তটো ইয়াত আপোনালোকে ছিলেক্ট কৰিব গাঁও পঞ্চায়তো ছিলেক্ট কৰাৰ পিছত আপোনালোকে স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াত দেখা পাব ভিলেজ নেম আপোনালোকে কোনখন গাঁৱত বসবাস কৰি আছে গাঁওখনৰ নামটো ইয়াত ছিলেক্ট কৰিব গাঁওখনৰ নামটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াত দেখা পাব 10টা SHG গ্ৰুপৰ নাম আছে আৰু বহুতো গ্ৰুপৰ নাম আছে ইয়াত 3টা পেজ আছে ইয়াৰ ভিতৰতে আপোনালোকৰ গ্ৰুপৰ নামটো কোনটো হয় ইয়াত আপোনালোকে ছিলেক্ট কৰিব গ্ৰুপৰ নামটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে গ্ৰুপৰ সম্পূৰ্ণ ডিটেইলছ ইয়াত খোল খাই যাব ইয়াত সম্পূৰ্ণ বিৱৰণ দিয়া আছে গ্ৰুপটোৰ বিষয়ে ইয়াত আৰু আপোনালোকৰ মেম্বাৰসমূহৰ নামো দিয়া আছে লিষ্টত তেখেতসকলৰ নাম প্লাছ তেখেতসকলৰ ফাদাৰ্ছ হাজবেণ্ড নাম এই সকলোবোৰ ইয়াত দিয়া আছে আপোনালোকে ইয়াৰ পৰা চেক কৰিব পাৰিব আপোনালোকৰ SHG গ্ৰুপটো আপোনালোকৰ স্বয়ম পৰ্টেলৰ লিষ্টত আহিছে নে নাই যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ ইমানেই ধন্যবাদ।